নমস্কাৰ বন্ধুসকল, মোৰ চেনেলৰ অন্য এটা ভিডিঅ' ভিডিঅ'লৈ পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি ভিডিঅ'টো মানে বহুত এটা ভাল খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। বৰ্তমান এতিয়া আজগৰালি CBI গ্ৰেপ্তাৰ কৰিছে বুলি শুনিছোঁ, গতিকে সকলোখিনি কথা আপোনালোকক মই জনাম। আৰু খালি আপোনালোকে থাম্বনেইল দেখি আপোনালোকে কোনো ধৰণৰ কমেণ্ট নকৰিব, বেয়া কমেণ্ট নকৰিব। আপোনালোকে থাম্বনেইলখন চাই আপোনালোকে ভিডিঅ'ত কমেণ্ট দিয়ে বহুতে, এইটো ভুল নকৰিব আপোনালোকে। আপোনালোকে ভিডিঅ'টো বিষয়বস্তুখিনি বুজিবলৈ চেষ্টা কৰিব, ভিডিঅ'টো বিষয়বস্তুখিনি চাইহে আপোনালোকে এটা ভাল কমেণ্ট কি কমেণ্ট কৰিব লাগে আপোনালোকে কৰিব। এনেই কিন্তু থাম্বনেইল চাই আপোনালোকে কমেণ্ট নকৰিব। আৰু যিসকল চেনেলটোলৈ মোৰ নতুনকৈ আহিছে বন্ধুসকল, প্লিজ এটা লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই অলপ ক্লিক কৰি ল'ব। আৰু বন্ধুসকল, চাওক, মই কোনো ধৰণৰ ভুল বাতৰি আপোনালোকৰ আগত দিবলৈ চেষ্টা নকৰোঁ। মই সঁচা বাতৰিয়ে আপোনালোকৰ আগত পৰিৱেশন কৰোঁ, যিহেতু মই খবৰবিলাকটো মই নিজে কি বুলি কয় নিউজ চিউজত পাওঁ, আৰু নিউজত পোৱাৰ লগে লগে আপোনালোকৰ আগত মই লগালগ ভিডিঅ' যোগে বনাবলৈ আপোনালোকৰ আগত আগবঢ়াবলৈ চেষ্টা কৰোঁ। গতিকে মই আজি যিটো খবৰ দিবৰ বাবে আগবাঢ়িছোঁ, এই খবৰটো মই নিউজতে পাইছোঁ, এতিয়া বেছি দেৰি হোৱা নাই নিউজত পোৱা। গতিকে আপোনালোকৰ আগলৈ মই এতিয়া আগবঢ়াইছোঁ, গতিকে ভিডিঅ'টো ধুনীয়াকৈ আপোনালোকে চাব। তেতিয়াহ'লে ব'লক বন্ধুসকল, ভিডিঅ'টোৰ মাজলৈ যাওঁ। চাওক বন্ধুসকল, বৰ্তমান এতিয়া CBI আৰু CID, আপোনালোকে প্ৰথমতে শুনিছিলে যে CIDয়ে যেতিয়া তদন্ত চলাইছিলে জোনমনি ঘটনাটো, তেতিয়া CIDয়ে বহুতখিনি তথ্য, যেতিয়া কেছখন CIDৰ পৰা CBI হাতলৈ হস্তান্তৰ কৰা হৈছিলে, তেতিয়া বহুতখিনি তথ্য CIDয়ে CBIক জনোৱা হোৱা নাছিলে। বহুতখিনি তথ্যত মানে CIDয়ে লুকুৱাই ৰাখিছিলে, আৰু সেই লুকুৱাই ৰখাৰ বাবে CBIয়ে কিন্তু আগবাঢ়িব পৰা নাছিলে। তদন্তৰ ক্ষেত্ৰত বহুতখিনি কথা মানে লুকুৱাইছিলে বুলি আমি গম পাইছিলোঁ সংবাদ মাধ্যমৰ জৰিয়তে। আৰু গতিকে এতিয়া সেই CIDকে লৈ CBIয়ে বৰ্তমান এতিয়া আকৌ তদন্ত চলাবলৈ আৰম্ভ কৰিছে। এতিয়া CIDক লগত লৈ CBIয়ে এতিয়া লখিমপুৰত গৈছে, লখিমপুৰত গৈ এতিয়া আপোনাৰ এখন বিপুৰীয়া থানাত এঘণ্টামান কিবাকিবি তদন্ত চলালে, নথি পত্ৰ পৰীক্ষা কৰিলে, তাৰপাছত তেওঁলোক ৰাওনা হৈছিলে বঙালমৰা আৰক্ষী চকীলৈ। এতিয়া বঙালমৰাত আপোনালোকে গম পাইনে, বহুত এটা ভাল খবৰ, আজগৰালিক আৰু লগতে আজগৰালিৰ লগতে বহুকেইজন মানে ব্যক্তিক এতিয়া বৰ্তমান CBIয়ে জেৰা চলাইছে, মাৰাথান জেৰা চলোৱা হৈছে। কাৰণ যিহেতু আমি গম পাইছিলোঁ যে জোনমনিয়ে যেতিয়া লখিমপুৰৰ পৰা আজগৰালিক গ্ৰেপ্তাৰ কৰি আনিছিলে, সেই আজগৰালিক গ্ৰেপ্তাৰ কৰি অনাৰ পিছত বোলে জোনমনিয়া ভাই পইচা 6 লাখ টকা জোনমনিয়া ভাগ আজগৰালিৰ মাতৃয়ে দিছিলে, আৰু সেইবাবে সেই পইচা লৈ জোনমনিয়া ভাই আজগৰালিক এৰি দিছিলে। গতিকে সেই এটা গোচৰ জোনমনিৰ ওপৰত আজগৰালিৰ মাতৃ এটা গোচৰ হৈছিলে, আৰু সেই গোচৰৰ ওপৰত ভিত্তি কৰিয়ে গোচৰটোৰ কাৰণেই এতিয়া বৰ্তমান এতিয়া আজগৰালিক পুনৰ CBIয়ে আৰু CIDয়ে লগ লাগি এতিয়া একদম পূৰা মাৰাথান জেৰা আৰম্ভ কৰি দিছে। আৰু লগতে বহুকেইজন ব্যক্তিক যি অপৰাধী তেওঁলোকৰ হয়তো অকণমান নাম সাঙোৰাইছিলে, সেইসকলকো এতিয়া বৰ্তমান সময়ত জেৰা চলাই আছে। গতিকে বহুত এটা ভাল খবৰ, যিমানে যি হ'লেও CBIয়ে খালি তদন্ত গতিটো বহুত এটা লেহেমীয়া গতিত মানে চলাই আছে, কিন্তু আমি এতিয়া আজি বহুত দিনৰ মূৰত আজি এই আপডেটটো পাবলৈ পাইছোঁ, ভাল লাগিছে। গতিকে এতিয়া CIDয়ে কিমানখিনি CBIক ভাল ধৰণে সহযোগ কৰিলে, যদি ভাল ধৰণে সহযোগ কৰে, সকলোখিনি কথা যদি ভাল ধৰণে যদি তথ্যবিলাক দিয়ে, তেতিয়া হয়তো CBIয়ে জোনমনি কেছটো অকণমান আগবাঢ়িব পাৰিব। অকণমান বুলি এইটো কাৰণে কৈছোঁ যিহেতু এতিয়া বৰ্তমান সময়ত আমি ইমান দিন হৈ গ'ল, 2 মাহ পাৰ হৈ গ'ল, CBI অহাটো 1 মাহ হৈ গ'ল, তেওঁলোকে 1 মাহৰ পিছতে ৰাজহুৱা কৰাৰ কথা আছিলে, কি কি তথ্য পায় কি কি তথ্য পোৱা হৈছিলে ৰাজহুৱা কৰাৰ কথা আছিলে, কিন্তু বৰ্তমান সময়লৈকে কিন্তু CBIয়ে একো এটা তথ্য কি পালে কি নাপায় একো এটা তথ্য বৰ্তমান সময়ত কিন্তু আমাৰ ৰাজহুৱা কৰা নাই ৰাইজৰ আগত। গতিকে CBIয়ে হয়তো এনেধৰণেই তদন্ত এনেধৰণেই বহুত দিনৰ মূৰত 10 দিন 15 দিনৰ মূৰত গৈ গৈ এনেধৰণে কি তদন্ত চলাই থাকিব নেকি? আজিলৈকে একো এটা ভাল সঠিক এটা তদন্তত তেওঁলোকে উপনীত হ'ব পৰাই নাই নেকি? কোনো এজন অপৰাধীক আজি ইমান দিন হৈ গ'ল, কোনো এজন অপৰাধীক CBIয়ে কিন্তু আজিলৈকে গ্ৰেপ্তাৰ কৰিছে বুলি আমি শুনা নাই। গতিকে আজগৰালিক গৈ মানে এনেই এটা গৈ যদি এনেই সাধাৰণভাৱে জেৰা চলাইছে কি চলাইছে আৰু তাৰপিছত আকৌ তেওঁকো এৰি দিয়া হ'ব, গতিকে এনেধৰণেই মানে বহুতখিনি অপৰাধী আহিলে, বহুতখিনি অপৰাধী ওলাই গুচি গ'ল, মুকলি আকাশৰ তলত ঘূৰি ফুৰিছে, আৰু লাহেকৈ আকৌ আগৰ নিচিনাই হৈ থাকিব। আকৌ তেওঁলোকে লাহেকৈ যেতিয়া কেছখন শেষ হ'বগৈ, কোনো ধৰণৰ দোষী শাস্তি দিব নোৱাৰিব, তাৰপিছত আকৌ অপৰাধীসকলে আকৌ সেই কলা ব্যৱসায়ী, কলা টকা, গৰু চিণ্ডিকেট সকলোবিলাক আকৌ আগৰ ধৰণেই চলি থাকিব, কিন্তু জোনমনিয়া ভাই ন্যায় নাপাবগৈ নাই। গতিকে CIDৰ লগত CBIয়ে গৈ তদন্ত চলাইছে, ভাল লাগিছে, ভাল খবৰ, আমি ভাল পাইছোঁ। যাতে সোনকালে, আৰু আপোনালোকে এটা কথা মই আগতেও কৈছোঁ, ৰাইজেও বিচাৰি আছে যে আপোনালোকে সুমিত পালক কি কাৰণে তদন্ত আগলৈ আজিলৈকে আনিব নোৱাৰিলে, যিহেতু জোনমনি আভাৰ ঘটনাৰ লগত ডাইৰেক্ট জড়িত হৈ আছে সুমিত পাল। কাৰণ যেন ঘটনাটো যিকোনো এটা ঘটনা হ'লে ড্ৰাইভাৰজনকতো মতা হয়েই ন, ড্ৰাইভাৰজনক ঘটনা এটা সংঘটিত কৰিলে, কিন্তু সেই ক্ষেত্ৰত আমি জোনমনি আভাৰ ক্ষেত্ৰত আমি কিয় দেখা নাপালোঁ যে বৰ্তমান সময়লৈকে সুমিত পালক কি কাৰণে তদন্ত আগলৈ আনিব নোৱাৰিলে, কি কাৰণে জেৰা চলাব নোৱাৰিলে? গতিকে এনেধৰণৰ তদন্ত চলাইছে যদি CBIৰ ওপৰত আমাৰ বিশ্বাস নাই, সেইটো কাৰণে মই কৈছোঁ। কাৰণ আপোনালোকে পোনে আহিয়ে আপোনালোকে সুমিত পালক মাতিব লাগিছিলে, যেতিয়া আপোনালোক অসমলৈ আহিছিলে, অহাৰ পিছতে সুমিত পালক প্ৰথম জেৰা চলাব লাগিছিলে যে ঘটনাটো প্ৰকৃততে কি হৈছিল,
ভালধৰণে জেয়া চলাব লাগিছিলে, কোনে চপাই দিয়া হৈছিল, কোনে পইচা দিছিল, সেই জেয়াখিনি কি কাৰণে আজিলৈকে কৰা নহ'ল সুমিত তলক, মই এই কথাষাৰ বুজি পোৱা নাই। সৰুকৈ আমনি লাগি গৈছেগৈ। গতিকে চি বি আই যদি তদন্ত চলাইছে ভাল তদন্ত বুলি তেতিয়াহে ক'ম, যেতিয়ালৈকে এজনো যেতিয়ালৈকে এজন অপৰাধীক যদি ধৰি দেখুৱাব পাৰিলেহেঁতেন আৰু সুমিত পালক যদি তদন্ত আঁতৰলৈ আনিব পাৰিলেহেঁতেন হয় তেতিয়া চি বি আইক মানিলোহেঁতেন, কিন্তু চি বি আই সাহসেই নহ'ল চি বি আই সুমিত পালক মাতি আনিবৰ বাবে। গতিকে এইখিনিয়ে কথা, যিটো আপডেট পাইছিলোঁ মই যে আজগৰ আলিক আৰু তেওঁৰ লগত কেইজনমান ব্যক্তিক জেৰা চলাইছে, এই খবৰটো দিবৰ বাবে ভিডিঅ'টো বনালোঁ। বেছি দীঘলীয়া কৰি নাথাকোঁ, এনেকুৱা বোলে আপোনালোকে জনাব, আৰু যদি ভাল পালে চেনেলটো লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে কোনো কল আজিলৈ আহিছোঁ, শুভৰাত্ৰি।